Hello everyone. আজিৰ পৰা আমি মেথছৰ কোৰ্সটো স্টাৰ্ট কৰিম। প্ৰথম চেপ্টাৰটো হৈছে নাম্বাৰ সিস্টেম, যোনটো সংখ্যা বা সংখ্যা প্ৰণালী বুলি কোৱা হয়। ঠিক আছে, তো চেপ্টাৰটো স্টাৰ্ট কৰাৰ আগত তোমালোকক মই এটা কথা কৈ লওঁ, যোনখিনি ইংলিছ মিডিয়ামত তোমালোকে এক্সামটো দিবা আমাৰ নৱোদয় বিদ্যালয়ৰ, সেইখিনি কাৰণেতো গোটেই কুৱেশ্যন পেপাৰখন ইংলিছতে আহিব, কিন্তু যোনসকলে অসমীয়াত দিবা যোনবিলাক আছামিজ মিডিয়ামৰ আছা, তোমালোকৰ যোনবিলাক নম্বৰবিলাক আহিব মেথছত, ছাপ'জ ধৰি লোৱা 23টোকে মানে 23টো তোমালোকৰ সেইটো অসমীয়াত লিখা নাথাকে, 23 বুলি এনেকৈ লিখা নাথাকিব, তোমালোকৰ সেইটো 23 নাম্বাৰটো ইংলিছতে আহিব। সেইকাৰণে তোমালোকে কিছুমান বস্তু ইংলিছত শিকিবৰ কাৰণে এতিয়াৰ পৰা ট্ৰাই কৰা। চ' আমি যেতিয়া কুৱেশ্যনবিলাক কৰিম তোমালোকে নাম্বাৰবোৰ পাৰিলে ইংলিছতে লিখিবা। ঠিক আছে, চ' আমি চেপ্টাৰটো ষ্টাৰ্ট কৰোঁ আহা। প্ৰথম তোমালোকে শিকিব লাগিব কি নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যা। এটা নেচাৰেল নাম্বাৰ মানে কি? যোনবিলাক আমাৰ কাউণ্টিং নাম্বাৰছ, অল দ্য কাউণ্টিং নাম্বাৰছ, মানে যোনবিলাক সংখ্যা আমি কাউণ্ট কৰিবৰ কাৰণে, জুখিবৰ কাৰণে ব্যৱহাৰ কৰোঁ, সেই সংখ্যাবিলাকক কি বুলি কয়? স্বাভাৱিক সংখ্যা বা নেচাৰেল নাম্বাৰছ। ফৰ এক্সাম্পল, তোমালোকৰ ইয়াতে যেনে মই ষ্টিক কেইডালমান দি দিছোঁ, মাৰি কেইডালমান আছে ইয়াতে। ঠিক আছে, তোমাক মই ক'লোঁ যে কাউণ্ট কৰা, কেইডাল ইয়াত ষ্টিক্স আছে বা কেইডাল মাৰি আছে। তোমালোকে কাউণ্ট কৰিবা কেনেকৈ? 1 2 3 4 এনেকৈ ন? চ' টোটেল আমাৰ ইয়াত 4ডাল আছে, হয়নে? চ' এই যে নাম্বাৰবিলাক 1 2 আমি যে কাউণ্ট যে কৰিছোঁ 3 4, এই যোনবিলাক নাম্বাৰবিলাক কাউণ্ট কৰিবৰ কাৰণে যোনবোৰ আমি ব্যৱহাৰ কৰিছোঁ, ইউজ কৰিছোঁ, সেই নাম্বাৰবিলাককে স্বাভাৱিক সংখ্যা বা নেচাৰেল নাম্বাৰ বুলি কয়। এতিয়া চবতকৈ সৰু স্বাভাৱিক সংখ্যাটো কোনটো হ'ব পাৰে? চবতকৈ কম যদি তোমালোকক মই কিবা এটা বস্তু দিওঁ, এই নাম্বাৰবিলাকে ষ্টিককেইডালে চবতকৈ কম মই কেইডাল দিব পাৰিম? এডালেই দিব পাৰিম, হয়নে? চ' নেচাৰেল নাম্বাৰৰ চবতকৈ সৰুটো কি? স্বাভাৱিক সংখ্যাৰ চবতকৈ সৰুটো হ'ল 1, তাৰপিছতে 2 3 এনেকৈ কি হৈ গৈ থাকিব। ঠিক আছে, এনেকৈ গৈ থাকিব। এতিয়া চবতকৈ সৰুটো আমি গম পালোঁ 1 বুলি। এতিয়া আমি নাম্বাৰবিলাক কাউণ্ট কৰি এণ্ডিং আছে জানো? নাম্বাৰছৰ এণ্ড আছে জানো? আমি ক'ব পাৰিমনে? ষ্টাৰ্টিংটো যেনেকৈ 1 বুলি ক'ব পাৰিছোঁ, এণ্ডিংটো আমি ক'ব পাৰিমনে? নোৱাৰোঁ। ঠিক আছে, তেনেকেই নাম্বাৰবিলাক কণ্টিনিউ হৈ গৈ থাকিব। আমি যে ষ্টাৰ্টিংটো ক'ব পাৰিম যে 1ৰ পৰা ষ্টাৰ্ট হৈছে। ঠিক আছে, নেক্সট আহিলে আমাৰ হোল নাম্বাৰ বা পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা অইন একো নহয়, এই যে আমি নেচাৰেল নাম্বাৰ শিকিলোঁ, স্বাভাৱিক সংখ্যা শিকিলোঁ, এই নেচাৰেল নাম্বাৰ মই NN বুলিয়ে লিখি দিছোঁ, নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যা, তাৰ লগত যেতিয়া শূন্যটোও থাকিব, আগত যেতিয়া শূন্যটোও থাকিব, তেতিয়া এইখিনিক আমি কি বুলি ক'ম? পূৰ্ণ সংখ্যা বা হোল নাম্বাৰ। ঠিক আছে, নেক্সট চোৱা, আমাৰ আহিলে কি? ইভেন নাম্বাৰ বা যুগ্ম সংখ্যা। এতিয়া তোমালোকে 2ৰ পূৰণৰ নেওতাখনটো চবেই জানাই, চবতকৈ ইজি 2খনে হয়, হয়নে? 2ৰ মাল্টিপ্লিকেশ্যন টেবুলখন চবেই জানা। 2 1 2, 2 2 2, 2 2 4, 2 3 6, 2 4 8, এনেকৈ 10 12 এনেকৈ এনেকৈ গৈ থাকিব। ঠিক আছে, 2 যোনখন মাল্টিপ্লিকেশ্যন টেবুল, এই যোনবিলাক আমি সংখ্যাবোৰ পাইছোঁ, এই যোনবোৰ নাম্বাৰবিলাক পাইছোঁ, 2ৰে যোনবিলাক হৰণ কৰিব পাৰি, যোনবোৰ 2ৰে ডিভিজিবল যাব, এই গোটেই নাম্বাৰবিলাকক কি বুলি ক'ব? ইভেন নাম্বাৰ বা যুগ্ম সংখ্যা। ঠিক তেনেকৈ তাৰ অপজিটটো হ'ল কি? অড নাম্বাৰ, অযুগ্ম সংখ্যা। তাৰমানে যোনখিনি আমি 2ৰে হৰণ কৰিব নোৱাৰোঁ, নাম্বাৰ উইচ আৰ নট ডিভিজিবল বাই 2। তাৰমানে কোনখিনি হ'ব? যোনখিনি নাম্বাৰ থাকি গৈছে ন, 1 3 5 7 9 11 এনেকৈ গৈ থাকিব। ঠিক আছে, এই যোনবিলাক নাম্বাৰবিলাক পাইছোঁ, এইবিলাক কি হ'ল? অড নাম্বাৰ বা অযুগ্ম সংখ্যা। ঠিক আছে, নেক্সট আমি যোনটো টপিক পঢ়িম, এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয়, কাৰণ বহুত কনফিউজন লাগে ইয়াত ষ্টুডেণ্টছবিলাকৰ। প্ৰথম কথা হ'ল, ইয়াত তোমালোকে জানিবলগীয়া কি আছে? এই যোনটো হোল নাম্বাৰ আমি পঢ়িলোঁ, এতিয়া পূৰ্ণ সংখ্যা যে আমি পঢ়িলোঁ, তাৰ লগত যেতিয়া এই নিগেটিভ নাম্বাৰ, আগত যে মাইনাছবোৰ আছে দেখিছানে? এইবিলাকক নিগেটিভ নাম্বাৰ বুলি কয়, আৰু এইখিনি পজিটিভ নাম্বাৰ বুলি কয়। ঠিক আছে, গোটেই এনেকৈ যোনবিলাক নাম্বাৰবিলাক এনেকৈ গৈ থাকিব, ইয়াত এইফালে 6 7 8 এনেকৈ গৈ থাকিব। আমি গোটেইখিনি লিখিব নোৱাৰোঁ কাৰণে ইয়াত 5 আৰু -5লৈকে লিখি লৈছোঁ। এইফালে -6 -7 এনেকৈ এইফালে গৈ থাকিব। ঠিক আছে, এই গোটেই যোনডাল নাম্বাৰ লাইনডাল আছে, এইখিনিক কয় আমাৰ ইণ্টিজাৰ্ছ বুলি কয়। এই নাম্বাৰবিলাকক কয় ইণ্টিজাৰ্ছ, অখণ্ড সংখ্যা বুলি কয়। ঠিক আছে, এতিয়া ইয়াৰ যোনবিলাক পজিটিভ, এই পজিটিভ নাম্বাৰবিলাক আছে, এইবিলাক আমি অলৰেডি যোগ বিয়োগ প্লাছ মাইনাছ এইবিলাক আমি কৰি আহিছোঁ, হয়নে? ফৰ এক্সাম্পল, ধৰি লোৱা মই তোমাক ক'লোঁ 2 + ধৰি লোৱা 6,
এটা আমি কৰিব ধুনীয়াকৈ পাৰোঁ কাৰণ গোটেইবিলাক এইবিলাক পজিটিভ নাম্বাৰ এই ফালৰ নাম্বাৰবিলাক আমি লৈছোঁ 2 আৰু 6 প্লাছ কৰিলে কিমান পাম আমি 8 পাম হয়নে আৰু সাপোজ মই মাল্টিপ্লাই কৰিব দিলোঁ তোমালোকক পূৰণ কৰিব দিলোঁ 3 ইনটু সাপোজ 4 কৰিলোঁ কিমান পাম আমি 12 পাম আমি এইবিলাক জানো কৰিব হয়নে যদি তোমালোকক মই এই ডাইৰেক্ট এই পজিটিভ নাম্বাৰবোৰ নিদি ইয়াৰ মাজে মাজে এটা কোনোবা এটা মই নেগেটিভত দি দিলোঁ মাইনাছত লিখি দিলোঁ ইয়াৰ কোনোবা এটা মই মাইনাছ কৰি দিলোঁ ঠিক আছে সেই তেনেকুৱা সংখ্যাবিলাক আমি কেনেকৈ কৰিম সেইটো আমি শিকিম সেইবিলাকত অকণমান কনফিউজন লাগে সব ভালকৈ মন দি শুনিবা এতিয়া দুইটা নাম্বাৰ যেতিয়া নেগেটিভত থাকিব বোথ নেগেটিভ মানে কোনবিলাক বুলি ক'লো মই যোনবিলাক নাম্বাৰৰ আগত মাইনাছ থাকিব সাপোজ -2 এটা নাম্বাৰ হ'ব পাৰে -3 হ'ব পাৰে সব নাম্বাৰ যোনবিলাক আগত মাইনাছটো থাকিব সেইটো হ'ল নেগেটিভ এটোক নেগেটিভ বুলি কয় হা দুইটা নাম্বাৰ যেতিয়া নেগেটিভ হ'ব মই এক্সাম্পল লৈ লৈছোঁ -2 -7 ধৰি লৈছোঁ এটা আমি কেনেকৈ কৰিম এইটো মাইনাছে কৰিম নে প্লাছে কৰিম একো ধৰিব পৰা নাই ন কাৰণ কি হৈছে -2 -7 তো কেনেকৈ কৰিম ইয়াত তোমালোকে কি কৰিব লাগিব যেতিয়া দুইটা নেকে মাইনাছ থাকিব আগত মনত ৰাখিবা মাইনাছে সদায় কি হয় প্লাছ হয় আমি তাৰমানে এই নাম্বাৰ দুটা এই সংখ্যা দুটা আমি যোগ কৰিব লাগিব সো 2 + 7 কিমান হয় 9 হয় আৰু নাম্বাৰটোৰ আগত যোনটো আমি আনসাৰ পাইছোঁ এই যে আনসাৰটো পাইছোঁ তাৰ আগত এই নাম্বাৰটো কি হ'ব পজিটিভ হ'ব নে নেগেটিভ হ'ব চাবৰ কাৰণে এই দুটাৰ ভিতৰত ডাঙৰ সংখ্যা কোনটো হয় 7 টো ডাঙৰ হয় দুইতকে হয়নে 2তকে 7 টো ডাঙৰ হৈছে 7 ৰ আগত কি আছে মাইনাছ আছে নে সিম্বলটো সো ইয়াত আনসাৰটো মাইনাছ আহিব ঠিক আছে একদম ইজি বেলেগ এটাও দেখাই দিছোঁ মই -3 ধৰি লোৱা 4 সো আমি কি কৰিম বুলি ক'লো মাইনাছে হ'ব প্লাছ তাৰমানে 3 প্লাছ আমি 4 কৰিম যোনটো আমি পাম 7 কিন্তু আগত যোনটো সিম্বল আছে এই 4 টো ডাঙৰ হয় 4 ৰ আগত এটো কি আছে মাইনাছ আছে সেইকাৰণে আনসাৰটো আগত আমাৰ মাইনাছ আহিব ঠিক আছে -7 আহিব বুজি পালা ইজি হয় সো নেক্সট আমি চাম এই অলপ মোহাৰি লৈছোঁ জায়গাটো কম হৈ গৈছে কাৰণে নেক্সট আমি কি চাম এটা যদি নেগেটিভ আৰু এটা পজিটিভ এটা নাম্বাৰ যদি মাইনাছ লিখো এটা যদি প্লাছ লিখো এই সেম নাম্বাৰ কিটাই আমি যদি লৈ চাওঁ সাপোজ ধৰি লোৱা -7 এটা আমি মাইনাছ ললো +2 এটা প্লাছ ললো ঠিক আছে যেনেকৈ মই ক'লো যে দুটা মাইনাছ থাকিলে আমি নম্বৰ দুটা প্লাছ কৰিব লাগে তেনেকৈ এটা মাইনাছ আৰু এটা প্লাছ থাকিলে আমি কি কৰিব লাগিব মাইনাছ কৰিব লাগিব তোমালোকে ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰিবা 7 ৰ পৰা 2 মাইনাছ কৰিলে আমি কিমান পাম ইয়াত আনসাৰ পাম আমি 5 কিন্তু ইয়াত ডাঙৰ নাম্বাৰ কোনটো 7 হয়নে 7 ৰ আগত কি আছে এটো মাইনাছ আছে সো আনসাৰত কি আহিব মাইনাছ আহিব সিম্পল বুজি পাইছা ঠিক তেনেকৈ যদি সৰুটোৰ আগত মাইনাছ থাকে আৰু ডাঙৰটোৰ আগত যদি প্লাছ থাকে মানে ধৰি লোৱা -2 + 7 যদি এনেকৈ থাকে তেতিয়া আমি কৰিব কিন্তু মাইনাছে লাগিব কাৰণ মাইনাছ প্লাছ মই ক'লো যে মাইনাছ হ'ব বুলি ক'লো হয়নে মাইনাছে প্লাছে মাইনাছ হ'ব তো 7 ৰ পৰা আমি 2 টো মাইনাছ কৰিম 5 লিখিম কিন্তু ইয়াত ডাঙৰ কোনটো 7 7 ৰ আগত আছে ইয়াত কি প্লাছ সেইকাৰণে আনসাৰটো পজিটিভতে আহিব ডিফাৰেন্সটো বুজি পাইছানে তোমালোকে ভালকৈ এই বস্তুকেইটা ভালকৈ তোমালোকে মন দি পেলাই কৰিবা ঠিক আছে আগত কোনটোত মাইনাছ থাকিলে কোনটোত প্লাছ থাকিলে কেনেকৈ আনসাৰ লিখিম ভালকৈ এইখিনি প্ৰেক্টিছ কৰিবা নেক্সট আহিলে যেতিয়া আমি মাল্টিপ্লিকেশ্যন বা ডিভিজন কৰিম মাল্টিপ্লিকেশ্যন মানে কি ইনটু পূৰণ ঠিক আছে আৰু ডিভিজন মানে কি আমি যে ডিভাইড কৰোঁ যোনটো আমি হৰণ বুলি কওঁ সেইটো হ'ল আমাৰ ডিভিজন ঠিক আছে এতিয়া আমি পজিটিভ নাম্বাৰ থাকিলে কৰিব জানোৱেই কিন্তু নেগেটিভ পজিটিভ যদি মিক্স হৈ থাকে তেতিয়া কি কৰিম চোৱা যদি দুইটা নেগেটিভত থাকে যদি দুইটা নাম্বাৰ যদি নেগেটিভত থাকে ধৰি লোৱা -3 ইনটু সাপোজ 7 ঠিক আছে এতিয়া কোৱা প্ৰথমতে তোমালোকে আনসাৰটো কি কৰিবা এই দুটা নাম্বাৰ প্ৰথমতে মাল্টিপ্লাই মানে পূৰণ কৰি ল'বা 3 7 গুণ কিমান 3 7 কিমান 21 ঠিক আছে মাইনাছ ক'ত আছে দুটাত আছে হয়নে ইয়াতো আছে দুইটাতে মাইনাছ আছে সো মনত ৰাখিবা দুইটা যেতিয়া মাইনাছ থাকে আনসাৰটো আমি কিহত লিখিম পজিটিভত লিখিম যেতিয়া আনসাৰবিলাক পজিটিভত আহে আমি আগত প্লাছটো নিদিলেও হয় সো আমি ডাইৰেক্ট কি লিখিলোঁ 21 লিখিলোঁ
সেম নাম্বাৰ গিটাই ধৰি লোৱা 3 টোত মাইনাস আছে আৰু 7 টো পজিটিভ তেতিয়া আমি 21 লিখিম ইয়াত আমি ডাঙৰ বা সৰু নাচাওঁ যেতিয়া আমি পূৰণ কৰোঁ যেতিয়া আমি মাল্টিপ্লাই কৰিলে আমি ডাঙৰ বা সৰুটো মন নকৰোঁ যিকোনো এটাত যদি মাইনাস থাকে তেতিয়া হলে আনসাৰৰ আগত মাইনাস আহি যাব বুজি পাইছা ঠিক তেনেকে মই এফালে লিখিছো যদি 3 ইনটু -7 থাকে তেতিয়া মই কি কলো দুইটা আমি মাল্টিপ্লাই কৰিম পূৰণ কৰিম আৰু যিকোনো এটাৰ আগত যদি মাইনাস থাকে আনসাৰত আমাৰ মাইনাস আহিব বুজি পাইছানে সো মাল্টিপ্লিকেশনটো তোমালোকে চাগে বুজি পালে ঠিক আছে ডিভিজন থাকিলে কি কৰিম ডিভিজনটো হে একেটাই ৰুল যদি আমি যেতিয়া আমি হৰণ কৰিব দিয়ে যেতিয়া আমাক ডিভাইড কৰিব দিয়ে ফৰ এক্সাম্পল আমি লৈ লৈছো এই একেটা নাম্বাৰ কৰি দেখাও নে বেলেগ দেখাও বাৰু বেলেগ এটা লৈ দেখাও দেই ফৰ এক্সাম্পল ধৰি লোৱা 12 divided by -3 সো আমি লিখিম কেনেকৈ বস্তুটো 12 divided by -3 এতিয়া যিকোনো এটা নাম্বাৰত যেতিয়া মাইনাস থাকিব তেতিয়া আমি আনসাৰটো কি বুলি কৈছো মই এটো ডিভিজনৰ সৈতে মাল্টিপ্লিকেশন দুইটা সেম বুলি কলো তাৰ মানে এটো 3 এদি 12 হক যাব 4 টাইমছ হয়নে 3 4 গুণ 12 এটাত মাইনাস আছিল নহয় সেইকাৰণে -4 হ'ব আনসাৰটো ঠিক আছে যদি দুইটাতে মাইনাস থাকিলে হেতেন যদি ইয়াৰ আগতো এটা মাইনাস থাকিলে হেতেন মানে 12 ৰ আগতো যদি এটা মাইনাস থাকিলে হেতেন তেতিয়া কিন্তু এই মাইনাস দুটা ক্যান্সেল হৈ যায় ক্যান্সেল হৈ পেলাই এই নাম্বাৰটো পজিটিভ আৰু যদি পজিটিভ থাকে মই লিখিব নালাগে বুলি কৈছিলো তেতিয়া আমি এটো নিলিখো তেতিয়া আনসাৰ হ'ব আমাৰ 4 হ'ব ডাইৰেক্ট 4 হ'ব বুজি পাইছা দুইটা যদি নেগেটিভ হয় তেতিয়া হলে এই দুটা কাট খাই পেলাই আনসাৰটো পজিটিভ হ'ব আৰু তাৰে এটাও যদি নেগেটিভ থাকে সাপোজ যদি -12 টো যদি নেগেটিভ 3 টো যদি পজিটিভ নাম্বাৰ হয় তেতিয়া আনসাৰত মাইনাস আহিব আৰু একে ধৰণে যদি 12 টো যদি পজিটিভ হয় 3 টো যদি নেগেটিভত থাকে তেতিয়া হলেও আনসাৰত মাইনাস আহিব ক্লিয়াৰ নে তোমালোকৰ সো এই ফাৰ্স্ট পাৰ্টটোত মই ইমানখিনিয়ে তোমালোকক বুজাইছো নেক্সট আৰু এটা পাৰ্ট আহিব আৰু তাৰ পাছতে আমি এই নাম্বাৰ সিস্টেমৰ লগত ৰিলেটেড যিমান আমাৰ মই মানে কোৱেশ্চন কিছুমান তোমালোকৰ ওচৰলৈ লৈ আহিম সেইখিনি আমি ডিসকাস কৰিম সো নেক্সট পাৰ্টটো তোমালোকে চাবা তাত আমি বহুত ইম্পৰ্টেন্ট কিছুমান টপিক কভাৰ কৰিম ঠিক আছে